আল্লাহৰ অস্তিত্বক লৈ প্ৰশ্ন উত্থাপন কৰাসকলক লৈ অৰ্থাৎ কাফিৰসকলক লৈ কুৰাণত বহু সুলোক আছে য'ত ক'ব খোজা হৈছে মহাকাশসমূহ পৃথিৱী জীৱ জন্তু গছ গছনি আদিবোৰ পৰিপাটিকৈ সজাই মেলি এনেই সৃষ্টি কৰা হোৱা নাই সেইবোৰত লুকাই আছে বহু ইংগিত সেই ইংগিতবোৰত আছে গভীৰ অৰ্থ কেৱল বুধ শক্তি থকা লোকেহে সেই ইংগিতবোৰক হৃদয়ংগম কৰিবলৈ সক্ষম কোৰানৰ পঞ্চল্লিছ নং অধ্যায়ৰ তিনি নং শ্লোকত লিপিবদ্ধ আছে ইন্না অৰ্থাৎ সুনিশ্চিতভাৱে বিশ্বাস স্থাপনকাৰীসকলৰ বাবে মহাকাশসমূহ আৰু পৃথিৱীত আছে বহু ইংগিত কোৰানৰ ত্ৰিছ নং অধ্যায়ৰ বাইছ নং শ্লোকত লিপিবদ্ধ আছে আৰু মহাকাশসমূহৰ সৃষ্টিৰ আঁৰত আৰু পৃথিৱীত থকা তোমালোকৰ ভাষা আৰু দেহৰ বৰণৰ ভিন্নতাটো আছে তেখেতৰ অৰ্থাৎ আল্লাহৰ ইংগিত নিশ্চিতকৈ সেই ইংগিতবোৰ জ্ঞানীসকলৰ বাবে কুৰাণৰ মতে পৰম শক্তি আল্লাহে জগতখন এনেই বনোৱা নাই নিশ্চয় কিবা এটা কাৰণ আগত ৰাখি জগতখন বনাইছে কুৰাণৰ আঠত্ৰিছ নং অধ্যায়ৰ সাতাইছ নং শ্লোকত লিপিবদ্ধ আছে ৱামা চা ঠহ আৰু পৃথিৱী আৰু তাৰ মাজত থকাবোৰ আমি অৰ্থাৎ আল্লাহে বিনা উদ্দেশ্যে বনোৱা নাই কুৰাণৰ চৌচল্লিছ নং অধ্যায়ৰ আঠত্ৰিছ নং শ্লোকত আছে আৰু খেল ধেমালিৰ আমি মহাকাশসমূহ আৰু পৃথিৱী আৰু তাৰ মাজত থকাবোৰ বনোৱা নাই অতি দুৰ্ভাগ্যজনক কথাটো হল আনুষ্ঠানিকতা ৰক্ষা কৰাটোকে ধৰ্ম বুলি বিবেচনা কৰা মুছলমান সকলৰ মাজত কুৰানৰ দৰে অতি গভীৰ অৰ্থপূৰ্ণ কিতাপ এখন অৱতীৰ্ণ হোৱাৰ পাছতো তাৰ পৰা জ্ঞান বুটলি ধন্য হোৱাৰ বিপৰীতে ভাটৌ চৰাইৰ দৰে মুখস্থ মতাটোৱেই প্ৰাধান্যতা লাভ কৰিবলৈ সক্ষম হৈছে মূৰ্তি পূজা ইছলামত নিষিদ্ধ মহাপ আৰু আল্লাহৰ প্ৰতি কৰা চৰম অপমান মূৰ্তি পূজকসকলক মুছলিত বুলি কোৱা হয় আল্লাহক অন্য কাৰোবাৰ সৈতে বিবেচনা কৰাটো কুৰাণৰ ভাষাত চিৰ বোলে সৰু সুৰা পাপবোৰ ক্ষমা কৰি দিলেও আল্লাহক অন্য কাৰোবাৰ সৈতে তুলনা কৰা পাপৰ ক্ষমা নাই কুৰাণত এই বিষয়ৰ ওপৰত কুটু ভাষাৰে সমালোচনা কৰা হৈছে উল্লেখযোগ্য যে ইছলামৰ দৰে আন আন একেশ্বৰবাদী তথা আব্ৰাহামিক ধৰ্ম অৰ্থাৎ ইহুদীসকলৰ তৰাহ অৰ্থাৎ তালমুদ আৰু খ্ৰীষ্টানসকলৰ বাইবেলতো মূৰ্তি পূজাক কোটু ভাষাৰে সমালোচনা কৰাৰ কথা উল্লেখ আছে বাইবেলৰ পুথি মেথিউৰ চাৰি নং অধ্যায়ৰ ন নং আৰু দহ নং শ্লোকত লিপিবদ্ধ আছে অল দিছ আই উইল গিভ ইউ হিচ ছেইড ইফ ইউ উইল ব' ডাউন এণ্ড ৱাৰ্চিপ মি এই গোটেইবোৰ মই তোমাক দি দিম যদি তুমি মোৰ চৰণত শৰণ লোৱা অৰ্থাৎ ভৰিত ধৰি সেৱা কৰা আৰু যদি মোক পূজা কৰা জেচা ছেইড টু হিম এৱে ফ্ৰম মি চেটাম ফৰ ইট ইজ ৰিটেন ৱাৰ্চিপ দ্য লৰ্ড ইয়ৰ গড এণ্ড ছাৰ্ভ হিম অনলি যীশুখ্ৰীষ্টই উত্তৰ দিলে মোৰ পৰা আঁতৰি যা ছয়তাম তাৰ পাছত এইখিনি লিপিবদ্ধ হৈছিল পূজা কেৱল তোমাৰ প্ৰভু লৰডৰ কৰা আৰু তেখেতৰে গুণাৰ্ণীয় কীৰ্তন কৰা পৰিসৰলৈ চাই ভিডিঅ'টি ইমানতে সমাপ্তি ঘটোৱা